দুর্গার আগমনে উল্লাসে আলিঙ্গনে মহামারী মুছে যাবে আজ ঠাকের পিঠে পড়লো কাটি পুজো হোক জমজমাটি নতুন সাজে সেজেছে আকাশ পূজা মেইন বস্তুটোৰ পৰা আৰম্ভ কৰিলোঁ সেই হৈছে মিঠাই পূজাৰ বুন্দিয়া জেলেপি খুৰমা ইত্যাদি ইত্যাদি আপোনাৰ দেখিবলৈ পাইছে এয়া হৈছে ধুনী পূজা উৎসব চাওক আপোনালোকে ধুনীয়া আঞ্চলিক পূজা উৎসৱ সমিতি আৰু এইফালে আছে এইবিলাক চাওক বেলুন গাড়ী এইফালে আছে মন্দিৰটো এইফালে কিবা পূজা হৈ আছে দেখিবলৈ পাইছে আপোনালোকে মই অলপ ওচৰৰ পৰা আপোনালোকক দেখাই আছোঁ চাওক ইয়াত কিবা পূজা কৰি আছে ধূপ আমাৰ দেখিবলৈ পাইছে আৰু ইয়াত কি কি দোকান বহিছে আপোনালোকক দেখাবলৈ গৈছোঁ চাওক এইফালে মণিহাৰী আছে আৰু আনফালে আছে মিঠাই দোকান দেখিবলৈ গৈছে আপোনালোকে এয়া আছে মিঠাই দোকান সুদমণি চুইট টেষ্ট এয়া হৈছে আৰু সৌ দোকানখনলৈ যাওঁ আকচোন ডাঙৰ ষ্টলটো চাওক ডাঙৰ ষ্টলটো এইটো নেকি চা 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 গুটি কত সোমাই গম ফালে তো সেয়ে আমি ধুনীয়া আঞ্চলিক দুর্গোৎসব প্রাঙ্গণত উপস্থিত আছো এয়া হৈছে ধুনী পূজা আজি সপ্তমী আৰু মোৰ এজন ফ্ৰেণ্ড আহিছে উদিত্য নারায়ণ তো গাইস এয়া হৈছে ধুনী আঞ্চলিক দুর্গা পূজা চাওক তো গাইস এতিয়া আমি পদ্মা থান দাবালৈ গৈ আছো পূজা যাবলৈ পদ্মা থানত চাই থাকিব তো ফাইনেলি আমি পদ্মা থান পূজাস্থলীত উপস্থিত হ'লোঁ এইবিলাক দেখিব পাৰিছে আপোনালোকে এয়া হৈছে পদ্মা থান চাওক এইটো মন্দিৰ এইফালে আছে মূৰ্তি দুৰ্গা মাৰ বাওঁফালে আছে ইয়াৰফালে আছে মূৰ্তি আপোনালোকে আগৰ পৰা দেখাই লৈ আহিম চাওক এইফালে পূজা কৰা হয় আৰু এইফালে এটা পুখুৰী আছে বলচোন তাৰ পৰা আহোঁ এবাৰ চাই এইফালে যাব লাগিব দেখিবলৈ পাইছে আপোনালোকে চাওক এই গছডালৰ তলত চাকি দিয়া হয় চাওক ইয়াত ভক্তবিলাকে চাকি দি আছে দেখিবলৈ পাইছে আপোনালোকে দুকৰ্মা চৰণত তো
এইফালে চাওকচোন, এইফালে নাওখন আছে, নাওখনত চাওকচোন কি আছে। তাত এটা কোন হয়তো মই নাজানিম বাৰু বিশেষ, আপোনালোক দেখিলে পাইছে কি আছে ইয়াত, জুম কৰি দেখাম আপোনালোকক। চাওক, এজন মাতৃয়ে সন্তানক লৈ থকাৰ নিচিনা দেখিছোঁ, আপোনালোকে দেখিবলৈ পাইছে অলপ ওপৰৰ পৰা। আহক মা দুর্গার আগমনে উল্লাসে আলিঙ্গনে মহামারী মুছে যাবে আজ। ঢাকের পিঠে পড়লো কাঠি, পুজো হোক জমজমাটি, নতুন সাজে সেজেছে আকাশ। মিঠাই দোকান, এয়া আছে পদ পাথনৰ পূজা। তো গাইস, এয়া আছে পদ পাথনৰ পূজা, এতিয়া আমি ফিলা লৈ যাই আছো, চাই থাকিব। তো হে গাইস, ওয়েলকাম টু মাই ব্লগ, ব্লগস এণ্ড ট্ৰেভেলিং। এই পূজা বুলি মহাসপ্তমৰ দিনা এই দিদি বনালো, চাই থাকিব আপোনালোকে। এতিয়া আমি ডিপিলালৈ গৈ আছোঁ, ধন্যবাদ, চাই থাকিব। আজি মহাসপ্তমীৰ দিনা এই ভিডিঅ'টো বনালো, আপোনালোকে চাই থাকিব, আপোনালোকে চাই যেন এই ভিডিঅ'টো ভাল যায়, তাৰ কাৰণে আশা কৰিলোঁ। এতিয়া আমি গৈ আছোঁ ডিপিলা অষ্টমী অঞ্জলি নবমী জমজমকে আকাশে পূজা। এয়া আমি উপস্থিত আছোঁ এতিয়া বৰ্তমান ডিপিলা পূজাস্থলীত, চাই থাকিব। তো এয়া হৈছে ডিপিলা পূজাস্থলী, আপোনালোক জুম কৰি দেখাম, চাওক। এয়া হৈছে ডিপিলা পূজা, দেখিব লাগিছে আপোনালোকে, চাওক। এইফালে দেখাইছোঁ, বাওঁফালে দেখাই আছোঁ আপোনালোকক, চাওক। এয়া হৈছে ডিপিলা পূজা। গাইছে, এয়া আছে দেৱনৈ পূজাস্থলী, চাওক। গাইছে, এয়া আছে দেৱনৈ পূজাস্থলী, চাওক, আপোনালোকক আগৰ পৰা দেখাম। যে বিৰাট ৰ'দ দিছে, একদম ৰ'দৰ কাৰণে যাব পৰা নাই আগত, তামাম ৰ'দ আপোনাক দেখাই আছো। এয়া দেৱনৈ পূজাস্থলী, আজি পূজা বুলি এই ভিডিঅ'টো বনালো, চাই থাকিব আপোনালোকে। সুকীয়াপাৰা নমৈঘাট পূজাস্থলীত উপস্থিত হৈছোঁ,
Bye.